আমি বৰ্তমান উপস্থিত আছোঁ যোৰহাটৰ যি অলকেশ শইকীয়া ঘৰত আৰু এটা পুত্ৰৰ যি ঘটনা ঘটিছিল যি সন্দেহযুক্ত আলফাই যি অপহৰণ কৰিছে তাৰপিছত ঘৰখনে এটা পৰিৱেশ সৃষ্টি হৈছিল যে মাতৃমুখলৈ ভাত যোৱা নাছিল বা ঘৰত এটা পৰিৱেশ নাছিলে। কিন্তু আজি এটা সুখবৰ পোৱা গৈছে যে ভাৰতীয় সেনাৰ উদ্যোগত শিৱসাগৰ আৰক্ষী প্ৰশাসনে জোৰদাৰ তালাচী চলাই দুজনকৈ যুৱকক যি কৰ্মচাৰী আছিলে সেই উদ্ধাৰ কৰিব সক্ষম হ'ল। আৰু বৰ্তমান মই উপস্থিত আছোঁ যোৰহাটৰ যি অলক শইকীয়া ঘৰত। মাতৃ আমাৰ লগত আছে, প্ৰথমে এটা চেষ্টা কৰিম যিহেতু আপুনি মাতৃ, আপুনি যথেষ্ট এইখিনি কষ্টত আছিলে, ঈশ্বৰৰ সেৱা কৰি আছিলে, ঈশ্বৰৰ সেৱা কৰি আপুনি বাৰে বাৰে কৈছে যে মোৰ পুত্ৰক সোনকালে দিয়ক, হয়তো আপোনাৰ ঈশ্বৰ আপোনাৰ যি ভক্তি সেই ভক্তি ঈশ্বৰে শুনিলে আৰু চৰকাৰৰ যি নিৰৰক চেষ্টা সেই সফল হ'ল। এই মুহূৰ্তত আপোনাৰ যি মনৰ ভাৱ পুত্ৰ উদ্ধাৰ হৈছে কি ক'ব? মই অত্যন্ত সুখী আৰু এইখিনি ক্ষেত্ৰত, আৰু মোৰ ইমানখিনি যে প্ৰশাসনে বা আৰক্ষী প্ৰশাসন বা ভাৰতীয় সেনাবাহিনীৰ যিখিনি প্ৰচেষ্টা সেইখিনি প্ৰচেষ্টাত মই শলাগ লৈছোঁ। আৰু হেৰি মুখ্যমন্ত্ৰীও আমাক সেইখিনি আশ্বাস কালি দিছিলে, অতি সোনকালে আমি এইখিনি কাম কৰিম। হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়া তেখেতেও মোলৈ অহৰহ মোৰ লগত কথা পাতি আছে বা আহি আছে, তেওঁ এইবিলাক প্ৰচেষ্টা। মই খুব আনন্দিত আৰু খুব সুখী, মোৰ লগতে বাকী ঋতুলো যাতে ভালে কুশলে থাকক, সি মোৰ ল'ৰাৰ লগতে সিও ভালে কুশলে ক'ৰবাত থাকক আৰু ভালে কুশলে আহক, মোৰ এই তেওঁলোকৰ ওচৰত প্ৰাৰ্থনা, ভগৱানৰ ওচৰত প্ৰাৰ্থনা। মই মোৰ ল'ৰাটো পাইছোঁ সুখী ঠিকেই, আৰু মোহিনী মোহনো পাইছোঁ বৰ সুখী, কিন্তু সিওটো আছে, তালৈ মোৰ বেয়া লাগিছে, সঁচাকৈ কৈছোঁ মই বৰ সেই কথাটোহে বেছি দুখ লাগি আছে, আৰু সিও আহক ভালকৈ। সেইকাৰণে মই তেওঁলোকৰ ওচৰত ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ভালে কুশলে সিও থাকক। এইকেইদিন নিশ্চিতভাৱে আপুনি খোৱা বোৱা হোৱা নাছিল, আপুনি যিহেতু আপোনাৰ চেহেৰাই কয় আপুনি যে খুব মানসিকভাৱে ভাগি আছিলে, আজি যথেষ্ট ফূৰ্তি। মানসিকভাৱে মই বৰ দুৰ্বল হৈ আছিলোঁ ইভাগে, কিন্তু দিনৰ মানুহখিনিৰ লগত মই কথা বতৰা পাতি সময়টো কটাব পাৰোঁ। ৰাতি হ'লে মোৰ শোকে নধৰা হয়, দুখে নধৰা হয়, যেনে তেনে আছোঁ আৰু, তথাপিতো ধৈৰ্য ধৰি আছোঁ মই যিমান পাৰোঁ সিমান, আৰু এতিয়া মই সুখী। সিহঁতেও ভালে কুশলে থাকক আৰু তেওঁলোকৰ প্ৰক্ৰিয়াৰ মাজেদি আহক, কেনেকৈ কৰে কেনেকৈ আহে এইখিনি আমাক অৱগত কৰিলে আমি আৰু ভাল পাম সোনকালে। নিশ্চিতভাৱে এই আছিল মাতৃক কাটৰ আহ্বান, যিহেতু মাতৃয়ে কৈছে যে নিজৰ পুত্ৰ নহয় যে বাকী যিজন আছে তেওঁলোকে মুক্ত কৰিব লাগে। আৰু বহু লোক আছে, আমি ওচৰ পৰি আছে চেষ্টা কৰি 48 ঘণ্টাৰ পিছত ঘূৰি আহিছে পুনৰ। অকিতাক মানে পোৱা কাৰণে মোৰ বহুত মানে বহুত ভাল লাগিছে, যিজন মানুহক পোৱা নাই যে তেওঁ বাচ্চা এটাও বাপেক হয়, গতিকে তেওঁকো যাতে পাই মই ভগৱানৰ ওচৰত তাৰে সেৱা কৰিছোঁ। ধন্যবাদ। মানে তেওঁক পোৱাৰ কাৰণে ভাল লাগিছে আৰু বাকীকেইজনকো যে পাইছে, আৰু আমি ভগৱানক আশা কৰিছোঁ বা ভাবিছোঁ যে যিজনক পোৱা নাই সেইজনকো যাতে হেৰি হয়, সোনকালে উদ্ধাৰ হয়, সেইটোৱে কামনা কৰিছোঁ। সকলোৰে এটা কামনা যে সকলোৱে উদ্ধাৰ হৈছে, যি উদ্ধাৰ হৈ আহিছে সকলো ভাল পাইছে, আৰু যিজন বাকী আছে তেওঁ উদ্ধাৰ হওক, পৰিয়ালৰ লোক আছে কম। 48 ঘণ্টা এটা বৃহৎ চিন্তা আছিলে কি হ'ব কি নহ'ব, ঈশ্বৰৰ কৃপা বা আৰু কিবা ভাৰতীয় ধন্যবাদ জনাইছোঁ ইণ্ডিয়ান গভৰ্ণমেণ্টক আৰু আমাৰ ইণ্ডিয়ান আৰ্মিক আৰু আমাৰ পুলিচ চবকে আমি ধন্যবাদ জনাইছোঁ যে আমাৰ দাদাক বিচাৰি পাইছে, আৰু লগতে এজন এতিয়াও নিৰ্দোষ হৈ আছে ঋতুল শইকীয়া, আৰু তেওঁকো যাতে সোনকালে উদ্ধাৰ কৰিব পাৰে আমি সেইটোকে প্ৰে কৰিব পাৰোঁ আমি। আৰু লগতে দুইজনকে বা যিখিনি তেওঁলোকৰ যিখিনি কাম মানে যিটো প্ৰক্ৰিয়াৰ দৰে আহিব সেইখিনি যাতে চবখিনি ভালকৈ কৰি আহক, আৰু সেইটোৱে আৰু যে তিনিওজনকে ভালে কুশলে ঘৰ পাওক সেই সেইটোৱে আমি আশা কৰি আছোঁ, আৰু তেওঁৰ কাৰণেও আমি এগৰি ৱেইটিং কৰি আছোঁ আৰু। নিশ্চয়ভাৱে যিহেতু এইকেইটা দিনত 48 ঘণ্টা সময় হয়তো হোৱা নাছিলে, নাই আমাৰ অৱস্থা বেয়া হৈ গৈছিলে, কাৰণ আমি মামীক এনেকৈ চাই থকা বা মোৰ ভাইটিক মানে বুবুক তাক চাই থকাটো আমাৰ কাৰণে মানে বহুত বুজাব নোৱাৰা এটা এক্সপিৰিয়েঞ্চ হৈছিলে আমাৰ গোটেই ঘৰে। আৰু লগতে এনেকুৱা এটা ফিল হৈছিলে যে আমি 3 মাহ সেই যিটো লাষ্ট এটা কাণ্ড হৈ গৈছিলে 3 মাহ হ'ব নেকি বুলি আমি সেইটোও ভাবিছিলোঁ, কিন্তু বাইচান্স সেইটো নহ'লগৈ। আৰু যেতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টে সেইটো ষ্টেপ ল'লে, আৰু লগতে আমাৰ সৰ্বানন্দ সোণোৱাল আমাৰ চিফ মিনিষ্টাৰ অনাৰেবল, আৰু লগতে আমাৰ যিজন অধ্যক্ষ তেওঁ যেতিয়া যিটো ষ্টেপ লৈছে, আৰু তেওঁলোককো ধন্যবাদ জনাইছোঁ যে তেওঁ প্ৰতিটো মুহূৰ্তত বা তেওঁ দুবাৰকৈ হ'লেও আমাক ইয়াত আহি পেলাই ভিজিট কৰি পেলাই যিখিনি তেওঁ আমাক সান্ত্বনা জনাইছে, আৰু তেওঁ আমাক কৈছিলে যে আশ্বাস দিছিলে যে আপোনালোকৰ যিখিনি এতিয়া হৈ আছে আমি তেওঁলোকৰ ফালৰ পৰা যিমান পাৰে এজ এ মিনিষ্টাৰ তেওঁলোকেও যিমানখিনি পাৰিছে কৰিছে, আৰু আপোনালোক মিডিয়া চেনেলখিনিয়েতো এনি টাইম আছেই আমাৰ লগত ছাপৰ্ট হিচাপে, আৰু লগতে যিখিনি এতিয়া হ'বলৈ গৈ আছে বা যিখিনি এতিয়া ষ্টেপ তেওঁলোকে কৰিব তাৰ কাৰণে আমি ৱেইটহে কৰিব পাৰোঁ যে সোনকালে ঘৰলৈ আহক আৰু। সেয়ে
নিশ্চিতভাৱে সকলোৱে ইতিমধ্যে আনন্দমুখৰ হৈ পৰিছে যিহেতু 48 ঘণ্টাৰ পিছত ভাৰতীয় সেনা বাহিনীয়ে আসাম ৰাইফলছৰ ধৰি শিৱসাগৰ অসম চৰকাৰ যি প্ৰচেষ্টা লৈছে তাৰ উদ্ধাৰ হ'ব সক্ষম হ'ল। এটা পৰিৱেশ দেখা গৈছে অলক শইকীয়া ঘৰত, এটা সুন্দৰ পৰিৱেশ, এটা আনন্দমুখৰ পৰিৱেশ যে নিজৰ যি ভাতৃ বা পুত্ৰ যি ঘৰলৈ ঘূৰি আহিব, সুস্থ হৈ ঘূৰি আহিব আৰু বাকী যিজন এতিয়াও উদ্ধাৰ হোৱা নাই তেওঁক উদ্ধাৰ কৰিবলৈ চৰকাৰলৈ আহ্বান জনাইছে আৰু তেওঁ যে সুস্থ হ'বলৈ ঘূৰি আহে।